هاي يوتي تل ما بيالي هاي يوتي هاي تجد يا سنة هو أبهمي زيندو قانت مودو مكورو قزا باقسي تيار باقي تقلي شور راتي دوغان شو بيز قانت هاي استيني سون متا نقلي كنتو زايني تو انزو قلت راكي مانوي كوي قاد عز بينا سر اشتر اشتر هاي تبيا لك من تنك سيدنك سيلا جاي سيلا يمكي دستو لحاتي تبيا لك عسي ميستار بيدود دوري কি হতে কত ফুচ্চু তোলে আমার পাথাক যে দুটো দিনতে বাজে তা একদম গাজি সাজি লই হে গাইস গুড মর্নিং ওয়েলকাম টু মাই নিউ ব্লগ তো গাইস মা আই গলো বাকি মানে বরখুনতুর কারণে উলবান রা আছে ওটু মানে রাতিপুয়া আটটা মানৰ পৰা ডাইরেক্ট বরখুন মারা আরম্ভ কৰি দিয়ে কতো ওলাই যাব নদী বাকি জকালি ওয়াইফাই তো লগৰ কথা আছিল কিন্তু হলি মানটো নাই লাগে তো আজি আর কথা আছে রাতিপুয়া ফোন মাৰিছিল কিবা হয় কবা নছো গাইস বাপৰে বাপ জালা মানে মানে ইমান খাতিৰ কৰিব লাগে কিমান যে ফোন মাৰিছো ঘৰক গেছো তথাপিও গাইস আহাই নাই বাপৰে বাপ ঠগি দিব লাগবো নেকি ঠগি দিবলে বডি আনিব লাগিব মানে যিটো দেখা গেছে বাকী গাইস ৰাইডটোতো হ'ব ৰাইড ফাইনেল হৈ গেছি তো ৰাইডটো ডেটটো মই আপোনালোক কৈ দিওঁ ৰাইডটো ডেট হ'ব গাইস 7 জুলাই এম এছ ধোনীৰ যিহেতু জন্মদিন তো সিদিনাৰ পৰা আমি ষ্টাৰ্ট কৰিম অসমটো ৰাঞ্চি গাইছ ৰাইড আহি আছে আপোনালোকে কেৱল ছাপৰ্ট কৰিব অ' নিয়াৰ কেনে এইমাত্ৰ উঠিছে নেকি হে গাইছ এতিয়া মই অলপ ওলাই যাওঁ মানে ওলাই যাম মানে বহুত কিবা কিবা কাম আছে আপোনালোকে গম পাই থাকিব প্লাছ আজিৰ ভ্লগটোৰ অলপ শেষত দেখি অলপ ডেঞ্জাৰ হ'ব গৈ আছে এইখিনিয়ে ক'লোঁ তো এতিয়া যাওঁ দে গাইছ ব'লক আমি ওলাই যাই থাকোঁ চালা গাইজ মই আহি আছিলোঁ আৰু এফালে অচিন্তৰ মানে হিমালয়ানখন দেখিলোঁ হিমালয়ান দেখিলে মই মানে ৰৈ যোৱা যায় গাইছ এই বাকী এখনৰ দামটো কিমান হা এখন 2,56,000 56,000 পাই যায় ন মাইলেজ কিমান মান দে এতিয়া মাইলেজ মই 25,000 পাই আছোঁ গাইজ হিমালয়ানখন নাগচম এখন ড্ৰিম বাইক কিন্তু এখন এটা মানে ইচ্ছা যায় খাচ বুলি ক'ব পাৰি বহুত ইচ্ছা আছে এতিয়া ৰাইট চাইড যাব লাগে এখন লৈ না কি হিমালয়ান মই ৰিচেণ্ট যাম আৰু ইয়েছ ইয়েছ তো গাইছ এফালে কি আৰু দীপ যেতিয়া আপোনালোকে টকা আন কৰাৰ কথা ভাবি থাকে তেতিয়া আন সকলোৱে ইতিমধ্যে এই খেলত যথেষ্টখিনি ধন উপাৰ্জন কৰি লয় আপোনালোকে ক্ৰেছ গেমৰ কথা শুনিছেনে যদি শুনা নাই আহক মই দেখাই আছোঁ এইটো অতি চিম্পল 1x bet গেম হয় যিটোৰ উদ্দেশ্য হৈছে অতি কম সময়ৰ ভিতৰত ভালেখিনি টকা আন কৰা ইয়াত সকলো প্ৰয়াসে অতি চিম্পল হয় আহক একেলগে খেলিবলৈ ট্ৰাই কৰোঁ আপোনালোকে খেলক আৰু জয় হওক আপোনালোকে দেখিলে ইয়াত সকলোবোৰ প্ৰয়াসে অতি সৰল হয় আপোনালোকে কেৱল সময়মতে আপোনাৰ জয় ধনসমূহ পিক আপ কৰিব লাগে মই যিকোনো সময়তে এই গেমটো খেলোঁ লাইনত থিয় হৈ থাকোঁতে নাইবা কিবা খাই থাকোঁতে কাৰণ এই গেমটো বহুত কম সময়ৰ ভিতৰত খেলিব পাৰি কিন্তু এইখিনি সময়তে আপোনালোকে কিমানখিনি টকা আৰ্ণ কৰিব দেখি চক হৈ যাব আৰু মোৰ প্ৰমো কোড 1RAKES ইউজ কৰিও আপোনালোকে 26,000 টকা পৰ্যন্ত বনাচো লাভ কৰিব পাৰিব আপোনালোকে আপোনালোকৰ আৰ্ণিঙৰ পৰিমাণ নিজেই বৃদ্ধি কৰিব পাৰে কেৱল কমেণ্ট বক্সত পিন কৰি থোৱা লিংকত ক্লিক কৰি ষ্টেপসমূহ ফ'ল' কৰক আৰু এতিয়াই উপাৰ্জন কৰা আৰম্ভ কৰক গাইছ আহি পালোঁ মোৰ কোনা দলাং আৰু এইখিনিতে পৰিলোঁ ভয়ানক বিপদত বিপদ মানে গাইছ যে চাকাটো আপোনালোকক দেখি আছোঁ আজিকে দিনমানৰ পৰাই কিন্তু হ'লে গাইছ পামচাৰ হৈছে নেকি তো আজি বাটিব লাগিব ক'ৰবাত নহয় ক'ৰবাত এতিয়া মেইন কথাটো হ'ল কি জানেনে গাইছ আহি আছোঁ যি শ্লিপ কাটে একজন বহাতে এনেকুৱা দাবি গৈছে দুইজন বহাইছোঁতো একদম ভয়ানক দাবেইটো দাবে গাইছ শ্লিপ কৰি যায় চাকা মানে বৰ ৰিক্সি হৈ যায় এনে বৰষুণ পিছিয়াল হৈ আছে এতিয়া কিবা ক'ৰবাত যাই গ'লে অ তো গাইছ পাহৰি গৈছিলোঁ এইখিনিতে সকলোকে ঈদ মোবাৰক ঈদৰ শুভেচ্ছা সকলোকে দিলোঁ এই দলংখন ভাঙবো নেকি এখন আৰে বাপ গাইছ দেখিছি না তাৰমানে আৰু যিমান চলি আহে যিমান মানুহ আহে চব আহি পেলাই এখন দলংখন মাজত হৈ ৰখে যোনদিনা ভাঙবো না সেইদিনাহে গম পাই পিছলি হাত বাছাহাত মানে এখন নিবা না পানী চাক তো এতিয়া বঢ়িয়াকৈ আমি যাই থাকোঁ গাড়ীৰ পিছত চাকাটো মাৰি আছে চিলি আৰু গাড়ীখনত নহয় চিটিয়াল আপৰে বাপ জালা ৰখি ৰখি যায় ভাই চল এ ভাই এই খুন্দাবতে গাড়ী আগতে পাই আছে চল নাই ধাক্কা কি ধাক্কা মাৰি আছে আপৰে বাপ নলবাৰী বাকী এইটো শুভেচ্ছা দিলো আভা ইয়াত
শুভেচ্ছা থাকিল ভাই, হেনচেক হেনচেক সুন্দৰ সুন্দৰ। বাকী এখন আপোনালোকে চাব পাৰে নলবাৰী নতুন ব্ৰিজ গাইছ উদ্বোধন হৈ গেছি। আজি কেইদিনমান হ'ল দুৱা মা? বহুত দিন হল ফুচকা খোৱা নাই, তো 20 টকাৰ ফুচকা খাব লাগিব দাদা, জ্বালা দেখ একদম। আমি ফুচকা খাই কিনে ওলাই দিলো, আহি পালো নলবাৰী মনোজ হোটেল। তো ইয়াতে মিঠাই ললো, চিংৰা গৰম গৰম চাহ, তাৰে বুন্দিয়া হৈছে। আমি চাহ এটা খাই কিনে ওলাই দিলো, এতিয়া যাই আছো এটা বহুত ইম্পৰ্টেণ্ট কামত। কি কাম গম পাই আছে? আমি আহি পালো অময়াপুৰ। আমি আছিলো মানে মোৰ যিটো আগৰ ফোন আছিলে এইটো ওৱান প্লাছ ফোন, তো এইটো বিক্ৰী কৰিব আছো। কিন্তু হেৰি গাইছ, আজি ঈদ দোকানখন বন্ধ আছে, দোকানীটোক মই ফোন মাৰি অহা নাছিলো, মানে নম্বৰটো নাছিল। এনেই গেলাই চালা ইমান টাইম ঘূৰি থকা, এনেই বেকাৰ ঘূৰিলো হে বা। হা, ফুৰাও হ'ল, এই ফুৰাও হ'ল। বাকী গাইছ, মোবাইলটো বিক্ৰী কৰাটো মানে কৰিবই লাগিব, কাৰণ কি জানে, যেনেকুৱা এটা লেভেলত থাৰত পত যাই আছো, উপায় নাই মানে। তো এতিয়া প্ৰায় 2টামান বাজিল, এনেই কেনেকৈ ঘূৰি চাইছোঁ চেই দেখিছি না, এই ৰাতিপুৱাতে বৰে বৰতে ওলাই আছো, কিন্তু কাম চাম একো নহ'ল চালা দেই, এনেই গেলাই। তো নিঙি দৌৰি আছে পেটত, হয়তো দে গাইছ, নিঙিটোতো ৰেদা হৈছে, মোৰ পেটত গৰু মৰিছে, মানে কেম্বা ভোক লাগিছে, খায়ো থাকোঁ তথাপিও ভোকটো নপৰ কি আছে এইগিলা ক'ব নোৱাৰোঁ গাইছ। কিন্তু হ'লে ভাত নাযায়, বাহিৰা বস্তু যায়, বাহিৰা বস্তু আৰু কিনে এই কুত্তাৰ দৰে খাব পাৰি। তো গাইছ ওলাই যাওঁ, মানে কেম্বা হৈ গৈছে গাইছ। ৰাতি এতিয়া টাইম প্ৰায় 9:30 হৈ গ'ল, আৰু যোৱাকালি আপোনালোকক সুধিছিলোঁ যে নাইট ৰাইড লাগে নেকি, তো সেইকাৰণে আজি দিনত ইমান বেছি ভ্লগ বন থকা নাই, তো ভিডিঅ'টো মানে দীঘল কৰা নাই। তো গাইছ এতিয়া মই ওলাই যাম নাইট ৰাইড কৰিব। তো গাইছ 9:30 আছে, কেইটা বাজে ঠিক নাই, একো আইডিয়াই নাই। তো ঘৰত ভাত চাত খোৱা নাই, বঢ়িয়াকৈ থাবাত খাম আজি খানা, এফালে আমি যাম লৈ ফোপালক। বাপৰে বাপ, গামচা মাৰিলে চিবগান, কিবা ক'ব লাগে আছে? তো গাইছ আমাৰ আজি সাৰথি আছে, এইটো এটা লাইট লৈ লৈছো, পানী বটল আছে, মানে পইচা নাই দে, পইচা নাই, প্লাছ গাইছ আমি গীটাৰ চিটাৰ এইকাৰণে লৈ লৈছো, মাজ ৰাস্তাত বহি দিম দে না কি, মানে যতি পাওঁ তাতে বহি দিম, গাই গান চান বাজে বিচাৰ হৈ যাব হান। আৰু আমি দু নহয় আৰু এটা যাব লগত, সেইটো যাব নিপু, তো নিপুৰ ঘৰত গ'লে যাব লাগিব, প্লাছ তাৰে গৈ গৈ আমি বঢ়িয়াকৈ তেল দিব যায় গাইছ, তেলটো মাৰিব লাগিব, কাৰণ আজি অলপ তেল লাগিব। হা, এ নাই ইয়াৰে পইচা নাই, 10 টকা নুয়ে এটা নাই, 200 টকা নি গ'লে পাহৰি নি পাহৰি নি, এ খাই দিলে ফটাৰা দি কিবি কিবি অঁ কাগজ গিলা ভৰ্তি হৈছে, মানে বেগটো মানে পুলিচৰ কাৰণে লৈছোঁ দে গাইছ, আৰু হেলমেট লৈছোঁ, দুই এটা কমেণ্ট কৰি থাকে তই হেলমেট চেলমেট নিপিন্ধি থাকে যা, তই হেলমেট লৈছোঁ, এই দেখি দিয়া আৰু হেলমেট চেলমেট, তই গাই চাব পাৰে, হেলমেট দুটা হেলমেট লৈছোঁ। গাইছ গাড়ী একদম ফুলি ৰেডি, প্লাছ এইটো আমাৰ গাঁৱৰ মন্দিৰ, বঢ়িয়াকৈ এটা সেৱা কৰি লৈছোঁ যাতে আকৌ ৰাতি অঘটন নঘটে, মানে গাইছ ক'বা নৈছোঁ দে, ভূতুক ভয় লাগে, বহুত কিবা কিবি ভয় লাগে, মানুহ ভয় লাগে, ভাত দি গাইছ ওলাই যাওঁ। আহি পালো তেল দিম আৰু ইয়াতে বঢ়িয়াকে তেল মাৰিলো, আৰু মানে হাঁহি উঠি তেল মাৰিবি, আহিলে হাঁহি উঠি অ ডিউটি কেতিয়া হ'ব দাদা? 6:30 কেলে থাকে ন, তো 200 টকাত তেল মাৰি লৈছো দে গাইছ, মানে মাৰিব লাগিব আজি শিৱপ্ৰেমী কৰি থাকিলে নহ'ব না কি হ'ব, শিৱপ্ৰেমী নষ্ট এই হেপি এতিয়া চাই পেলাই গাই চাই তাৰমানে মোৰ ভিডিঅ' চাই এই শীতল মিহিখন চাই থাকে, এতিয়া হাল্লা কৰাৰ কাৰণে আহিছে, তো তেল চেল ভৰ হৈ গ'ল, আমি এতিয়া ওলাই যাই থাকোঁ ডাইৰেক্ট। হা, বাটাটোৰ কথাটো কৈ দিয়া, পাম মাৰিব লাগে তোমাৰ গাড়ী, অঁ সেইটো তো গাইছ, এতিয়া মোৰ চাকাটোৰ কাম আছে, ৰ'ব মানে পামেই নাই, এতিয়া 3টা উঠিব লাগিব এখনত, এতিয়া কি বেয়া হৈ ক'ব নোৱাৰিছো, মানে এই ৰাতি আকৌ দোকান চোকান নাই না, বাটা দোকান ক'ত পাম নেকি, এতিয়া ৰাতি ক'ত পাবা, দোকান চোকান নাই ন, তে গাইছ ইয়াতে অলপ পাম মাৰি লৈ যাওঁ, আৰু বাকী ৰাতি আহি পেলাই তই পাম মাৰি থাকিব নোৱাৰি ন, বন্ধ হৈ যাব গাইছ, তো এই মাৰি লওঁ, এতিয়াতে মাৰি লওঁ, চাণ্ডিছ চাণ্ডিছ তেল মাৰা আৰু বঢ়িয়াকৈ আমাৰ পাম চাম মাৰি ল'লো, এতিয়া ওলাই যাই থাকোঁ গাইছ ডাইৰেক্ট নিপুৰ ঘৰ গ'লে, বল গাইছ বল। আমি আহি পালো বাল্যচা, আৰু কিনকিনা বৰষুণ ষ্টাৰ্ট হৈ গৈছে, এফালে নিপু ৰেডি না, হাই পুৰা ৰেডি, ফুল ফুল ৰেডি না, বাকী পাঞ্জি ধুৱাই সুধক, এই পুলিচ চুলিচ ধৰিব নেকি, হ'বা হা নাই ন, কিবা টেনচন ধৰি পাওঁ, ফোন মাত দিম, আপৰে বা বুকুৰ হেৰি হৈ দেখিছোন গাইছ, আমি সুধকাই থাকোঁ কিন্তু আজি আৰু উপায় নাই আৰু, এইটো নিপিন্ধলি নহয় মানে কি জানে গাইছ, এই বুকুৰ হাৰা কেইডালৰ অৱস্থা নাই, আপৰে বাপ জিৰাফৰ দৰে গ'ল মোৰ, তো এতিয়া ওলাই যাব লাগে, ক'ত যাম বুলি ভাবিছে আপা,
বর্তমান আছো মই নলবাৰী টাউনৰ মাজমজিয়াত আৰু আপোনালোকে চাব পাৰে দুগুত্তে একদম দোকান চোকান বন্ধ আৰু এখন হৈছে এম এন চি কলেজ দিনততো আহিবই নদী বাপৰে বাপ মোৰ বাহাৰ দৰে কেমকে একদম দাম লাগি থাকে ইয়াতে ফুচকাৰ দোকানৰ ওপৰতে আপিৰ উৎপাত চাবি নে গাইছ তো এইখিনিতে এটা কথা কওঁ গাইছ এই নলবাৰীৰ এম এন চিৰ আপি মোৰ ভিডিঅ' কোনে কোনে চাহ কমেণ্ট কৰিবিচোন মানে জানবি বিচাৰো চাহ না না চাহ তো ভিতৰে যাব নোৱাৰি গাইছ আজি ফাৰ্ষ্ট টাইমৰ কাৰণে লাইফৰ এই হাতখন সুমাই দিছোঁ দে এনেতো নহয় সস্তাত দেওয়া নল তো যাই থাকো তো দেই নকৰি মেন নহলে থাকো ঘুমাবতে কম্বল সুমল আমি আহি পালো আপনার এই নলবাৰী ব্রিজ খান আর এই মাত্র এখন পুলিশের গাড়ি পার হই ইয়াল অলপমান ভয় লাগি আছে ভয় মানে একো ভয় না কাগজ পাতি ঠিকই আছে কিন্তু তিনটা উঠছো না গাড়িত আর উপায় নাই গাইস কোনোবা আহি পুলিশ সারে চাই চাহ বেয়া চাই নাপি আর বুঝি লো মনো কথা মাকি মাকি মোক যে নিংনিতা উঠছি মাকি গাছ আছে নাকি টকার গাছ আছে কোনো মানুষ আর নাই নৰ্মেল মানুহ কাৰণে ষ্টেচনে দিয়া না ষ্টেচনে দিয়াত অলপমান ভয় লাগে আৰু প্লাছ হ'ল কাৰণে মোৰ দুমুখ ঘৰক যাব আছে বিশ্বাস কৰোঁ গাই লৈ বেলাগছিল আনিম আৰু একেলগে ঘূৰিম আমি আহি আহি গণেশ মন্দিৰ পাওঁ আৰু বাকী কি জানে আমি দু নুমি দিলোঁ ভূপালক পঠাই দিছোঁ আগতে সেই পুলিচ আছে না তিনিটা যোৱাটো ভাল নহয় দেচোন তো সেইকাৰণে নুমি দিছোঁ পুলিচে ইয়াতে নধৰে এতিয়া সেইকাৰণে পাৰ হৈ লওঁ কি
باقي أكانين كيه كيه سدان على بروجكت كيبا؟ كيه سيرو. إيه نوكو يا بري باب. إيه guys، إيه إندو راتي راتي سو بياقة تمان. إيه سوكو ميلا نازو. زي أمك دستة خاتي نبيلا guys. ميستر بينوت دوره. إيه راتي كم توبني خدي سو بياق بيري باب. بري باب. سلوك دي شدة دوك. أبا سلوك تاي. تو إيه. تو guys إيه ده ولازاي ولا من من أقول. ليش لو بالك بقولي خانة سنا خايف ده بيت سد guys. فولي كسيه دهي سلا. تو آه سوليه تا. تو أقول جالا بريش لو ده guys. Guys, bottom man, I mean, how it is so. Man, I can't say that it's a lot of that. Very danger, but না I মাঝে see. Man, the road is okay, sir. But you know, I'm going to go to the house. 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 I'm going
كينو كوم اكدوم خالي خالي لگي گيسي اي واي دياس اكي دوربل دوربل اتا بيليك لاكسي دي گايس ايمن راتي اسي تي سالا تو ماني كي جاي ني گايس ماني تو بيليك کوتا ككور هيل اكوي ني گايس اتا زونتو نا راستا تي اوبال اكلا هان لايت تھا کارن نه لمان هي اسي هوليو ماني فوي لگي ربو فوي لگي ايريا بہت پار اسو گايس ماني كي جاي نه اخانتي تو لب لايت سايد اسا کنه امي رخصو باقي كيسمان بہت دنجر دنجر جگہ پار ہوي ايسو মানে এতিয়া আৰু অলপ আগে যাই থাকো যাই থাকিম মানে ঘূৰি থাকিম কেতিয়া গেলি ঘূৰিব পাৰ ঠিক নাই মিনিটমান সময় বহিলো আৰু অলপমান টাইম বহিম যিহেতু সদায় ঘুমাই গাইছ আজি অলপ টেষ্ট কৰি চাওঁ দেচোন কি ঘটে ক'ত ফুটছো তোলাই দিওঁ চাম আপোনালোকক দেখুৱাম নিপু জ্বালা দিছো নেকি আই জ্বালা নিজে জানি বুজি দি ফেলে আৰু সুধিছে বাপাও তো জ্বালা দিয়াত কম ন ৰাতি মানুহ মৰিব মহৰ কাম মাৰ মহৰে কাম আছাবি নে দাহৰে কাম আছাবি গাইজ সি আৰু ইউটিউব চেনেল এডভাৰ্টাইজ মাৰি আছে এদিম দে এদিম দে ক'ত মাৰিব লাগে আকৌ নাই গুটা তো গাইজ বহিছো দেই ভাঙি নেগলি ৰক্ষা বৰ ডেঞ্জাৰ জেগাত বহি আছো দেই মানে ফুটপাথ আছে ৰাতি টাইম হৈছে এতিয়া এটা একোৱান চাব পাৰে 30 জুন পৰি গেলে বাৰে বা বহুত বেছি টুকনি লাগছি উপায় নাই আপোনালোকৰ কাৰণে ঘূৰি আছো নিজেও এক্সপিৰিয়েঞ্চ লৈ আছো আৰু মানে এই ৰাতি কেইটামান আমাৰ বস্তু থাকিলে ভাল লাগে যেনে পেট্ৰল পাম্পটো খোলা থাকিলে ভাল লাগে নিজৰ কাৰণে কাম মানে হাৱেৰ কাষত থাকে কিন্তু আমাৰ এই যোনগিলা মানে ভিতৰৰ অঞ্চল সেই মানুহ থকাৰো প্ৰয়োজন আৰু ফাৰ্মাচীৰ লগতে হোটেল কেইখনমানো লাগে আৰু হোটেল বা চাহৰ দোকানটো থাকেই ফাৰ্মাচী হাৱেৰ কাষত খোলা নাথাকে কিন্তু আমাৰ গাঁও এলেকাততো থাকি কি কৰিব আৰু থাকিলে একাই দুই টকা এটা দিলে এনেই বহি থাকিব নেকি মাখি আমাৰ এৰিয়াটোত লগা আছে ইটা বৰ্তমান লাগে মানে আমাৰ যিটো এই মেডিকেল ৰোড এতে লাগা আছে ফাৰ্মাচী চাৰ্মাচী লাগে মানে গাড়ী চাড়ি চলি থাকে কিন্তু ৰাতিও চলি থাকে তো আমি আৰু গাঁৱৰ এৰিয়াত সোমাইছোঁ গাইজ বেছি নাই ঘৰ পাওঁ এই দুটা বাজে গাইজ এই ইমান নদী দিয়াৰ হ'ল বুলি বহুত দেৰি হ'ল এই সেই কেইটা তুলছোঁ আমি ঘৰ পৰা নটা নবাজনতে উলছোঁ বাপৰে বাপ সহজ কথা নহয় দেই গাইজ টুপনি লাগছি এই তোক গেছি একদম মৰবে বাকী মৃত্যু হ'ব বাকী কে আনিছিলো কি লৈছিলি কে লৈছিলো এক লৈছিলি হা পোৱা লাগছি দেই গাইজ তাৰ পোৱা লাগছি ফাইনেলি আহি পালোঁ ঘৰ মানে আমাৰ বাট পালোঁ বাকী গাইজ এতিয়া টাইম প্ৰায় আৰু এতিয়া বাজি গেল মানে কি যায় নে এই যিটো ৰাইড কৰিলোঁ বহুতেই বেছি ভাল লাগিল তাৰ এক্সপিৰিয়েঞ্চ ৰাতি ঘূৰি আমাৰ গাঁৱৰ এৰিয়াতনো কেনেকুৱা লাগে তো ভালেই লাগিল এনেইতো ৰাইড কৰিছিলোঁয়ে যোনে যোনে মোৰ কেদাৰনাথৰ ভিডিঅ'গিলা চোৱা নাই প্লে লিষ্ট বনাই আছে গাইজ সিদিনাও কৈছোঁ আপোনালোকে চাব প্লাছ আহাকালি গাইজ এটা কবৰস্থানত যদি ভিডিঅ' বনাব লাগে ৰাতি কবৰস্থান হওক শ্মশানত এটা ভিডিঅ' বনাম বুলি ভাবিছোঁ তো 500 কমেণ্ট লাগিব গাইজ এনেই নকৰোঁ কাৰণ কিয় জানে কবৰস্থানত থকাটো বহুত ট্ৰিক্সি হৈ যায় লাইফৰ লগত খেলা হৈ যায় এইটো সহজ কথা নহয় তো 500 কমেণ্ট কৰক গাইজ আহাকালিয়ে আহি যাব ধামাকাদাৰ ভিডিঅ' বাকী আপোনালোকে বহুত বেছি ছাপৰ্ট কৰি আছে সেইকাৰণে এইকেইটা এফৰ্ট দি আছোঁ মই দিব লাগিব এইটো সৰু কথা খালে ভূপালে গোটেই গাড়ী চলাইছে আজি প্ৰায় আপোনাৰ 40-45 চলাইছে আৰু কিলোমিটাৰ মান ধন্যবাদ ন কেনে লাগছি ভাই উঠিবলৈ ভাল লাগছে গাড়ী উঠি ভাল লাগছি না হয়তো দে বাপে ই চলাইছে ই উঠছি ময়ো বহিছোঁ এই দেই মই বহি ফেলে ফ্লগ বনাই আছোঁ জাষ্ট মোৰো বৰ্তমান অৱস্থাটো কেনেকুৱা আছে জানে এই নামৰ পাঠাক যি দুটা তিনিটা বজাত আহে একদম গাজি চাজি লৈ মোকচা চোকচা গলত লৈ আৰু হেলকা হৈ আহে উপায় নাই তো সেনেকুৱা আছে অৱস্থাটো মোৰো আৰু দেহাৰ অৱস্থা নাই যাই খুম্বা লাগে পানী চানি পিয়া লাগছে গাইজ তো আজিৰ ভিডিঅ'টো গাইজ কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব আজিলৈ এইখিনি আছিল গাইজ বহুত বহুত ধন্যবাদ ধন্যবাদ